সঁচাকৈ ৰাতিৰ ভিতৰতে আমাৰ বিশেষ কৰি বটিয়ামাৰী নদী যিটো ডাউনত পাগলা বুলি কয় এই পাগলাত বহুত বেছিকৈ পানী আহিছে যাৰ ফলত আমাৰ কাদাবিল যোৱা মাজবাটৰ পৰা কাদাবিল যোৱা ৰাস্তাৰ দলঙৰ এপ্ৰ'চটো প্ৰায় ছিঙি শেষেই হ'ব আৰু এইটো হ'লে আমাৰ কাৰণে চবৰ বাবে বহুত মানে এইটো অসুবিধা হ'ব কিয়নো এইটোৱেই মেইন ৰাস্তা বহুত পপুলেশ্যন আছে উত্তৰ ছাইডত অহা যোৱাটো বিচ্ছিন্ন হৈ যাব আৰু তাৰ বাদে এই একেখন নদীয়ে খৰামাখা গাঁৱত যথেষ্ট মানে ক্ষতি কৰিছে কিয়নো পানীৰ লেভেলটো যিহেতু বহুত হাই চোতাললৈকে মানে পানী সোমাই গৈছে আৰু ডাউন পৰ্চনৰ ইফালে আহি আমাৰ পলাশবাস্তি ছাইডৰ পৰা মানে পানীটো একেবাৰে অভাৰ হৈ পেলাই পথাৰৰ মাজেদি আহি এইবিলাক সোণাজুলি দফলাপুটা এইবিলাক বিভিন্ন গাঁৱত যথেষ্ট মানে অসুবিধাৰ সৃষ্টি কৰিছে। কাঠপুৰি গাঁৱৰ ৰাইজ আবদ্ধ হৈ আছে তাৰ কাৰণে আমি আমাৰ জিলাখনৰ ডিচি ডাঙৰীয়া লগতে আমাৰ SP ডাঙৰীয়া তেখেতসকলকো লৈ আহিছোঁ PWD বিভাগৰ বিষয়াসকলক আনিছোঁ জলসম্পদৰ বিষয়াবিলাক লৈ আহিছোঁ মই নিজে আহিছোঁ মই গুৱাহাটীতে আছিলোঁ ৰাতিপুৱা খবৰ পাই আহিলোঁ সঁচাকৈ যিখিনি শুনিছোঁ এইটো সঁচাই কথা তাৰ কাৰণে টেম্পৰাৰিলি তেওঁলোকক অহা যোৱা কৰিব পৰাকৈ বাঁহৰ দলং বনাই দি সুবিধা দিবৰ কাৰণে আমি ইতিমধ্যে সিদ্ধান্ত লৈছোঁ আৰু বহুতৰ ঘৰত চোতাললৈকে পানী সোমোৱা বুলি শুনিছোঁ যদি সঁচাকৈ ৰান্ধিব পৰা মানে কণ্ডিশ্যন যদি ঘৰত নাই তেওঁলোকে জমাকৈ যদি ক'ৰবাত কেম্পত থাকিবলগীয়া হয় তেতিয়াহ'লে আমি অলপ পিছত ৰিলিফৰ ব্যৱস্থাও কৰিম ইতিমধ্যে মই চাৰ্কেল অফিচাৰক নিৰ্দেশ দিছোঁ আৰু এইমতে মণ্ডলসকল ছাৰ্ভে কৰিব আহিব। বানটো এতিয়া মই নিজে চালোঁ ৰাইজেও মোক জনাইছে অলপ আগত বোলে আৰু 1 ফুটমান ওপৰত আছিলে 1 ফুট 1.5 ফুট ইতিমধ্যে কমিছে মানে বানটো কি হৈছে এইটো এই বটিয়ামাৰী বা পাগলা নদীৰ পানী ইমান মানে হঠাতে বেছি হৈ আহে আৰু শেষ হ'বলৈ বেছি সময়ো নালাগে তো তাৰ কাৰণে মানে কি হয় নদীৰ ডেপটো বিৰাট কম ওপৰে আহে পানীটো এইটোৱেই অসুবিধা এইবিলাক পানী মানে মাথাউৰি দি ৰখাটো মানে ইমান সম্ভৱ নহয় আৰু ইমানখিনি নদী মাথাউৰি দিয়াটো আমাৰ কাৰণে ইমান সম্ভৱ নহয় তাৰ কাৰণে মানে কেতিয়াবা এই পৰিস্থিতিবিলাক হৈ থাকে তো এইখিনি পৰিস্থিতি শেষ হৈ যাওক তাৰপিছত আমি কি পাৰ্মানেণ্ট ব্যৱস্থা কৰিব পাৰোঁ ইয়াৰ কাৰণে আমি চিন্তা চৰ্চা কৰিম।